চিমেণ্ট ললো চিমেণ্টৰ গোদামালৈ আহি বাউণ্ডাৰী ৱালৰ কাম যিহেতু ঘৰত চলি আছে বহুত টকা খৰচা হৈছে অমস্কাৰীক স্কুলত থৈ আহোগৈ বুলি ওলাইছো পাছফালে জোনমণিও বহি আছে কাৰণ তাই যাব কাপোৰ চিলাবলে বেয়া দেখোন স্কুলত কষ্টুমিক থৈ আহি এতিয়া এয়া দৰ্জি দোকানত সোমাইছোঁ ব্লাউজ এটা চিলাবলৈ অৰ্ডাৰ দিছে জোনমণিয়ে কিন্তু ইমানেই ডিজাইন চাইছে ইমানেই ডিজাইন চাইছে চিলেক্ট কৰিবলৈ পৰাই নাই আধা ঘণ্টামান হৈয়ে গ'ল তাৰপিছত এতিয়া আমি চিমেণ্টৰ গুদামলৈ আহিলোঁ চিমেণ্ট ল'লোঁ পোন্ধৰ বিছ বেগমান যিহেতু ৱালৰ কাম চলি আছে আমাৰ ঘৰত বেছি অনা নাই বাৰু পোন্ধৰ বেগে আনিছোঁ বৰ্তমান আৰু যদি দুই এবেগ লাগে পাছত আনিম আৰু বেছি হ'লেওতো অসুবিধা হৈ যাব বস্তু এটা লৈ আহিলোঁ মনোজ ভাই নাম লিখা আছে ইয়াত আপোনালোকে চাবই পাৰে মই এতিয়া খুলি দেখুৱাই দিম কি হয় এইটো ধুনীয়াকৈ চাহ এটা বনাই ল'লোঁ আৰু এইফালে এতিয়া ধুনীয়াকৈ দিবগৈ লৈ গৈ আছো তাৰ আগতে মন দিব লাগিব চাহ এই বাহিৰত কাম কৰি আছে যে আৰু এইটো এতিয়া মই খুলি দেখাম দেই আপোনালোকক চাব আপোনালোকে কি হয় চাওক কেচ মেম' মনোজ ভাই ফেশ্বনৰ কাৰণে কেচ মেম' বিল ৰাতিপুৱাৰ আহাৰ এয়া মোৰ কণী ভাজি মই বনাইছোঁ মাত্ৰ তিনিটা কণী আৰু তেল দিছোঁ এক চামুচ বঢ়িয়াকৈ হৈ গৈছে তেল বেছি দিলে যে কণীটো ধুনীয়া হয় সেইটো কথা নহয় এইফালে কষ্টুৰে স্কুলৰ পৰা এইমাত্ৰ আহি পালে আৰু আহি পায়েই তাই হোমৱৰ্ক কৰাত লাগি গৈছে তুমি আজিকালি ইমান ভাল হৈ গৈছা কিয় ইমান আজিকালি ভাল হৈ গৈছে যে কেলে গোট গাল হৈ গৈছে যে কেলে খোৱা বোৱা কৰিলোঁ দুপৰীয়াৰ ভাত তাৰপিছতে এতিয়া টেক ট্ৰে ট্ৰেক্টৰ এখন আহিছে বালি অৰ্ডাৰ দিছিলোঁ বালি মানে হেৰি আৰু প্লাষ্টাৰ বালি নহয় কোনো ঢালাই বালি নহয় দ মাটিত পেলাম মানে অলপ খাল এটা আছে একদম সেই মূৰলৈ পোৱাল দিবলৈ অসুবিধা হৈছে সেইটো কাৰণে দুই টেক্টৰমান মাটি লাগিব সেইটো কাৰণে অৰ্ডাৰ দিছিলোঁ আহি গ'ল মাটি মানে বালি বাৰু এই খালটোত পেলাব লাগিব মানে মাটিখিনি আৰু নাহে ইমানলৈকে আহিলে কাৰণ এই মাটিখিনি বহুত কোমল যে সেইটো কাৰণে চকাকেইটা ডপি গৈছে মানে অঁ গুচি দে গুচি দে হয় গুচি দে পেলাই থৈ গ'ল বাৰু কিন্তু এই ইয়াত চাওক এটা বস্তু আছে মানে ইয়াতে ইয়াত আছিলে আমাৰ টিউবৱেলটো টিউবৱেলৰ পাইপ পোটা আছে ইয়াত টিউবৱেলটো উলিয়াই দিলোঁ

মই তিনিমাহমান আগত ৰুইছিলোঁহে ইমান ডাঙৰ হৈ গ'ল আগতে ইমানটো আছিলে পুতুককৈ ডাঙৰ হৈ গ'ল হৈছে এই ফুল ফুলিছে এইবিলাকো ধুনীয়াকৈ খাবলৈ পাই যাবা পাই যাম পাই যাম ইমানে বগৰী ভাল নালাগে এতিয়া কৰা কাম অকলে অকলে কৰি আছোঁ নাহে মই খালি মাটি লৈ আনিছোঁ এতিয়া আৰু পূৰা গছ গছাই মাটি অকণমানহে পৰিছে গান লগাই লৈছে পুৰা গান হ'লেহে বোলে মনোজ ভাই এনাৰ্জি পায় আৰু হয় বাৰু বহুতে গান শুনিয়ে কাম কৰিব পাৰে হয়নে তাৰ ভিতৰত আমাৰ মনোজ ভাই কটা বঢ়িয়া মজা মজা কষ্টুৰে বঢ়িয়া নাজ ডান্স কৰিছে দেই আৰু সেইফালে কাম চলি আছে বাৰু বতৰটো যে বহুত ভাল কৰিছে সেইটোৱে ভাল পাইছোঁ বাৰু আচ্ছা ধুই ললোঁ তাৰপিছত এতিয়া জিমলৈ যাওঁ বুলি ওলাইছোঁ আজি অকলে যাওঁ জোনমনি নাযায় কাৰণ ঘৰত অলপ আলহী আহিছে জিমলৈ আজি অলপ সোনকালে আহিলোঁ আৰু চাওকচোন মানুহেই নাই খালি খালি এতিয়া সময়টো তিনিটা পাৰিছে মানে মই আজি বহুত সোনকালে আহি গ'লো সেইকাৰণে মানুহেই নাই ঐ ইমান দীঘল কি এইটো হা দেছে ইমান দীঘলগৈ এইটো কোনে বনালে এইটো তোমাৰ ভাইটি নেকি অষ্টাইলছা যিমানৰ পৰা আহি পালো এইমাত্ৰ এয়া বেগটো ইয়াতে আছে ভিতৰলৈ নিয়াই নাই কষ্টুৰে মানে দীঘলকে কি বনালে এইটো তাকে মোক দেখুৱাবলৈ দৌৰি আহিলে মই অহা গম পাই সন্ধিয়া হৈ গ'ল এতিয়া ভাত খোৱাৰ সময় যিহেতু ধুনীয়াকৈ মই ভাতৰ পাতিত বহিছোঁ আৰু এয়া চাওকচোন ধুনীয়াকৈ সজাই লৈছোঁ এতিয়া খাইহে দিওঁ আৰু দেই চুৰীয়া পিন্ধি লৈছোঁ গামোচা লৈ লৈছোঁ মানে ড্ৰেছটো চাই চাগে আপোনালোকে অকণমান বেলেগকৈ ভাবি চাগৈ আৰু কি হ'ব পাৰে মানে গৈ আছোঁ এতিয়া মই নামঘৰলৈ অহা শংকৰ উৎসৱত আমাৰ নামঘৰত ভাওনা এভাগ আছে তাৰ বাবে ময়ো এটা মানে পাত লৈছোঁ কি লৈছো লোৱা নাই মই পিছত কম বাৰু আপোনালোকক এতিয়া মই নামঘৰলৈ বুলি ওলাইছো এইখন গাড়ীখন লৈ যাওঁ আজি কাৰণ বৰষুণটো দিওঁ আছে যদি দি দিয়ে অসুবিধা হৈ যাব ভিডিঅটো সামৰণি মাৰিছো ইয়াতে কেনেকুৱা পালে চাই জনাব আকৌ লগ পাম এটি সুন্দৰ ভিডিঅ'ত ঘৰলৈ আহিলো আৰু এতিয়া শুয়ে থাকোঁ সময় বহুত হ'ল বাৰটাই বাজিলে ৰাতিপুৱা আকৌ উঠিব লাগিব জিম চিম যাব লাগিব তেনেকৈ আৰু চলি আছোঁ জীৱনটো